শংকৰ কলিয়াবৰ জিলা শাখাৰ 30 সংখ্যক অধিৱেশনৰ প্ৰস্তুতি। 30 আৰু 31 জানুৱাৰীত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘ কলিয়াবৰ জিলা শাখাৰ 30 সংখ্যক অধিৱেশন। অসমীয়া সমাজ জীৱনৰ পৰা খেৰাই যাবলৈ ধৰা কলগছৰ পৰা নিৰ্মাণ কৰা দুৰ্লা আৰু পটুৱাৰে প্ৰায় 4,000 ভকত বৈষ্ণৱক আদৰাৰ প্ৰস্তুতি আৰম্ভ কৰা হৈছে। আৰু দুৰ্লা আৰু পটুৱা সংস্কৃতি পুনৰ উজ্জীৱিত কৰাৰ চেষ্টা হাতত লৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ কলিয়াবৰ জিলা শাখাৰ অধিৱেশনৰ আদৰণি সমিতিয়ে। জয় গুৰু শংকৰ। এয়া শ্ৰীমন্ত শংকৰদেৱ সংঘ কলিয়াবৰ জিলা শাখাৰ 30 সংখ্যক বাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি। পশ্চিম কলিয়াবৰ প্ৰাথমিক শাখাৰ ব্যৱস্থাপনাত ধৰমপুৰ সোণাৰীহোলা বৰনামঘৰত অহা 30 আৰু 31 জানুৱাৰী তাৰিখে অধিৱেশন ভাগি উদযাপন কৰিবৰ বাবে ইতিমধ্যে আদৰণি সমিতিয়ে বিস্তৃত কাৰ্যসূচী হাতত লৈ প্ৰস্তুতিৰ দিশত আগবাঢ়ি আহিছে। আজি অনুষ্ঠানৰ বিশেষ কাৰ্যসূচী হৈছে প্ৰায় 4,000 কলপটুৱা আৰু দুৰুলা তৈয়াৰী কৰি উপস্থিত ভকবান্ধৱ সমস্তক তাৰা সমস্তে আপ্যায়নৰ ব্যৱস্থা গ্ৰহণ কৰা। এই উদ্দেশ্য সাৰোগত কৰি আজি 26 জানুৱাৰী তাৰিখৰ দিনা সমূহ প্ৰাথমিকৰ বা পায় সেৱক সেৱিকাসকলৰ উপস্থিতিত জয় জয়তেই ৰাষ্ট্ৰীয় পতাকা উত্তোলনেৰে এই মহৎ কাৰ্যসূচীৰ সফল ৰূপায়ণ কৰে। সেৱক সেৱিকাসকলে কষ্ট সহকাৰে কলগছ সংগ্ৰহ কৰি আনি বাপ বান্ধৱ আইমাতি সমস্তয়ো এই কলগছেৰে কলপটুৱা আৰু দুৰুলা তৈয়াৰ কৰি এক এক উজ্জীৱিত চানেকি সমাজলৈ আগবঢ়াইছে বুলি কাৰ্যকৰী সভাপতি সমীৰণজ্যোতি হাজৰিকাই আমাক জ্ঞাত কৰিছে।